নমস্কাৰ দৰ্শকসকল, মই দীপাংকৰে মোৰ ইউটিউব চেনেল DK ব্লগছ উইথ দীপাংকৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই বৰ্তমান আছোঁ মৰিগাঁও জিলাৰ অন্তৰ্গত জাগিৰোডত, আৰু এয়া মোৰ পাছফালে আপোনালোকে দেখিবলৈ পাৰিছে জাগিৰোড ৰেলৱে ষ্টেচন। আজি মই মোৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জাগিৰোড ৰেলৱে ষ্টেচনটো দেখুওৱাৰ লগতে জাগিৰোডৰ পৰা গুৱাহাটীলৈ যোৱাৰ সম্পূৰ্ণ ট্ৰেইনৰ যাত্ৰাটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। জাগিৰোড ৰেলৱে ষ্টেচন মৰিগাঁও চহৰৰ পৰা মাত্ৰ 22 কিলোমিটাৰ দূৰত অৱস্থিত এই জাগিৰোড ৰেলৱে ষ্টেচন, আৰু এই জাগিৰোড ৰেলৱে ষ্টেচনৰ পৰাই দেশৰ যিকোনো ঠাইলৈকে ট্ৰেইন যোগে যাব পাৰি। ষ্টেচনলৈ সোমাই আহি আপোনালোকে পাছফালে এনেদৰে দেখিবলৈ পাব টিকেট কাউণ্টাৰ। মই মোৰ টিকেটখন লৈ আহিলোঁ। 35 ৰুপিজ লৈছে। জাগিৰোডৰ পৰা গুৱাহাটীলৈকে 58 কিলোমিটাৰ হয়। এইবাৰ যাওঁ আহক ৰেলৱে ষ্টেচনটো ভালকৈ চাওঁগৈ। মই ৰেলৱে ষ্টেচনৰ ভিতৰলৈকে সোমাই আহিলোঁ। বৰ্তমান বাজিছে 1:10 আৰু মোৰ ট্ৰেইন আছে 2:30 বজাত, চ' বহুত সময় ৱেইট কৰিব লাগিব। মই ৰেলৱে ষ্টেচনত থিয় হৈ থকাৰ ঠিক সেই মুহূৰ্ততে এখন ট্ৰেইনত এনেদৰে কিছুসংখ্যক মানুহ অহা দেখিবলৈ পালোঁ, আৰু পাছত মই জানিব পাৰিলোঁ যে তেখেতসকল ৰেল বিভাগৰ উচ্চপদস্থ বিষয়া, আৰু তেখেতসকলে অসমৰ প্ৰতিটো ৰেলৱে ষ্টেচন এনেদৰে পৰিদৰ্শন কৰি আছে। অৱশেষত 2:40 হৈ গ'ল, আৰু মই বৰ্তমান জাগিৰোড ষ্টেচনৰ পৰা ট্ৰেইনত উঠিলোঁ। এতিয়া গৈ আছোঁ গুৱাহাটী অভিমুখে।
এনেদৰে আহি আমি গুৱাহাটী পাই গ'লোহি। ইয়াতে এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে, আশা কৰোঁ সকলোৱে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়।